চক যোৱাকালি চৰকাৰৰ উচ্চ শিক্ষা বিভাগে সঞ্চালকই অসমৰ মহাবিদ্যালয়সমূহৰ সহকাৰী অধ্যাপক গ্ৰন্থগাৰীক আৰু তৃতীয় চতুৰ্থ শ্ৰেণীৰ পদত নিযুক্তিৰ বাবে স্থায়ী বাসিন্দাৰ পত্ৰ পি আৰ চিৰ প্ৰয়োজন নাই বুলি এখন নিৰ্দেশনা দিছিল আমি এই নিৰ্দেশনা দুৰ বিৰোধিতা কৰিছিলোঁ কাৰণ এইটো খিলঞ্জীয়াৰ স্বাৰ্থ বিৰোধিতা সিদ্ধান্ত আৰু ইয়াৰ জৰিয়তে অসমৰ বাহিৰৰ নিবনুৱা যুৱক যুৱতীক সংস্থাপনৰ বাবে ৰঙা ধলি চাহ পাৰি দিয়া হৈছিল আৰু আমি স্পষ্টকৈ কৈছিলোঁ এই সিদ্ধান্ত আমি নামানো ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু এই খিলঞ্জীয় বিৰোধী সিদ্ধান্ত চৰকাৰে বাতিল কৰিব লাগে আৰু অসমৰ ৰাইজৰ লগতে ছাত্ৰ সন্থাই দীৰ্ঘদিন ধৰি অসম চুক্তিৰ ছয় নম্বৰ দফাৰ আধাৰত যি সাংবিধানিক ৰক্ষা ক'ব বিচাৰি আছিলোঁ সেই দাবীৰ যুক্ত যুক্তি যুক্তিযুক্ততা আকৌ প্ৰমাণ হ'ল আৰু সাংবিধানিক ৰক্ষা কৰিব যাম লাগে আজি আমি দেখিলোঁ যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুইটযোগে এই নিৰ্দেশনা কোনে দিলে বা চৰকাৰে অজানিত বা অগোচৰে এই কাম হ'ল বুলি তাক ঘোষণা দিছে এতিয়া আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ব খোজোঁ যে চৰকাৰে অগোচৰে এই কাম কৰিবলৈ কেনেকৈ হ্ৰাস পালে এই সম্পৰ্কত চৰকাৰে ব্যৱস্থা ল'ব লাগে কিন্তু একে সময়ত আমি এই কথা কৈ থ'ব খোজোঁ যে অসমৰ মহাবিদ্যালয়সমূহত কেৱল সহকাৰী শিক্ষকৰ প্ৰতি নহয় ইয়াত গন্থগৰী পদেই নহয় তৃতীয় চতুৰ্থ শ্ৰেণীৰ পদেই নহয় অসমত থকা সকলো চৰকাৰী বেচৰকাৰী ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ অৰ্ধ কেন্দ্ৰীয় চৰকাৰ পি এইচ ইউ এই সকলোতে আমাৰ যোগ্য নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে মকৰৰ ব্যৱস্থা কৰিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি স্পষ্টভাৱে দাবী জনাওঁ যে অসমৰ ছাত্ৰ ছাত্ৰীসকলে অসমতে চাকৰি নকৰি ক'ত কৰিব আৰু অসমত লাখ লাখ নিবনুৱা যুৱক যুৱতী আছে যিসকলে বাহিৰত কৰিবলৈ গৈছে গৈছে কিন্তু আমাৰ যিসকল যোগ্য নিবনুৱা যুৱক যুৱতী আছে অসমৰ মহাবিদ্যালয়সমূহত বা অসমৰ চৰকাৰী চাকৰিত চৰকাৰী কাৰ্যালয়ত বেচৰকাৰী কাৰ্যালয়ত পি এইচ চি সকলোতে আমাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব লাগিব আৰু সেইকাৰণে আমি সাংবিধানিক ৰক্ষা ক'ব বিচাৰি আছোঁ আৰু কেন্দ্ৰীয় চৰকাৰে নিজেই গঠন কৰিছিলে বিপ্লৱ শৰ্মা আয়োগ বিপ্লৱ শৰ্মা কমিটি বিপ্লৱ শৰ্মা কমিটিয়ে সময়মতে পৰামৰ্শ দিছে সেই পৰামৰ্শবিলাক বলিটো আছে কেনেকৈনো থলুৱা স্বাৰ্থ ৰক্ষা কৰিব পাৰি গতিকে বিপ্লৱ শৰ্মাৰ কমিটিৰ সকলো পৰামৰ্শ কাৰ্যকৰী কৰিব লাগে সাংবিধানিক ৰক্ষা কবচ দিব লাগে আৰু অসমত যোগ্য থলুৱা নিবনুৱা যুৱক যুৱতীক নিযুক্তিৰ ব্যৱস্থাটো নিশ্চিত কৰিব লাগে